কি চমৎকাৰ! আজি বলিৰ সন্মুখত উপস্থিত হ'ল প্ৰজাপতি ব্ৰহ্মাদেৱ আৰু শেষ হ'ল পানী। আপোনালোকৰ চৰণত মই কৰিছো মিনতি, থাকক। সন্তুষ্ট মই তোমাৰ ভক্তি ৰাখিবানে এটি অনুৰোধ? হে প্ৰভু, অনুৰোধ নহয় কৰক আদেশ, নতশিৰে মই কৰিম পালন। তেন্তে বলি আমাৰ আদেশ মানি জগতৰ কল্যাণৰ ক্ষেত্ৰত তোমাৰ হাতত বন্দী হৈ থকা সকলো দেৱগণক অবিলম্বে কৰা মুক্তি। হে প্ৰভু, দেৱতাৰ মুক্তিৰ কথা মোক নকব নাই, তাৰ পৰিৱৰ্তে যিয়েই আজ্ঞা কৰে প্ৰদান, নতশিৰে মই কৰিম পালন। বলি, কিয় তুমি কৰিছা অনীতি? সৃষ্টিকৰ্তা ব্ৰহ্মাৰ আদেশকো তুমি কৰিছা অৱজ্ঞা। শুনা বলি, সংহাৰ ৰূপী ৰুদ্ৰময় কৰিছো আদেশ, মুহূৰ্ততে মুক্ত কৰা দেৱ সমাজক। প্ৰীতমক প্ৰহ্লাদৰ বাক্য মানি বন্দী বৈ কৰিছিল দেৱতাক। শেষ হল পানীত দেৱতাৰ মুক্তিৰ কথা মোক নকব দুনাই। বলি, বলি, সামান্য তই দানৱ হৈ কাল ৰূপী ৰুদ্ৰকো তই কৰিছ অৱজ্ঞা। যাৰ কটাক্ষত সমগ্ৰ বিশ্বত মহাপ্ৰলয়ৰ হয় সূচনা, তেনেজনৰ আদেশ তই অমান্য কৰি কুখ্যাতি তই ৰাখিলি ধৰাত। ললো এই মহাকাল ৰূপী ভীষণ ত্ৰিশূল মই আজি তোক নিঃশেষ কৰি মুক্ত কৰো দেৱ সমাজক। হে প্ৰভু কুলভাই, একান্তই যদি বাঞ্ছা কৰিছ ময়ো এবে হল প্ৰস্তুত। ক্ষমা কৰিব প্ৰভু, নিজ ভিত্ত মনে। বেশ বেশ, তেন্তে সম্ৰাট তোৰ শক্তিৰ পৰিচয় দেখা মিছাতেই যুদ্ধ কৰি নকৰিবা পৃথিৱীত প্ৰলয়ৰ সূচনা। তব ভক্তি আমাকে বলয় প্রভু প্রভু এবার তুমি স্বীকার
হে প্রভু কমল লোচন, আজি আজি তুমি মোৰ সন্মুখ হলা উপস্থিত। হে প্রভু কমল লোচন, জনাইছো প্ৰণিপাত, থাকুক ভকতি যেন চৰণ তল। ওঠা ওঠা বলে, তুমি মোৰ পৰম ভক্ত, তুমি মোৰ পৰম বান্ধৱ। কওঁ কোনোবা এৰি দিয়া দেৱতাগণক। হে প্ৰভু কমল লোচন, পিতামহ প্ৰহ্লাদৰ বাক্য মানি বন্দী মই কৰিছিলো দেৱতাক। এক পিতৃৰ ৰখি জন্ম আমাৰ দেৱতাৰ দানৱৰ, কিন্তু সেই দেৱগণে বিষ পৰিদলিত অৰাজ্য পৰ্বৰ বুলি আমাক কৰে প্ৰত্যাখ্যান। হে প্ৰভু কমল লোচন, একান্তই যদি স্থান নাই আমার স্বর্গত, তেনেহলে প্রভু তোমার এই সুদর্শন চক্রখানি শেষ করা আমার দানবী জীবন। লুপ্ত করা দানবর নামে ধরনীর পরা। কথা বলে, তুষ্ট আমি তোমাৰ ভক্তি কীৰ্তনত। তোমাক মই কৰিছিলোঁ পৰীক্ষা। প্রভু ওঠা পুত্ৰ, ওঠা পুত্ৰ, এবে এৰি দিয়া দেৱতাগণক বন্দীৰ পৰা। পুত্র পুত্র বলি আপনি করিলে সম্বোধন। হে প্রভু কমল লোচন, ব্যক্ত করক ইয়ার উদ্দেশ্য। মহাদেৱ, গুপুতে প্ৰকাশ হ'ল জগত ৰহস্য। এবে মই কি কৰা উচিত? প্ৰভু, পলম নকৰি ভক্তৰ মনোবাঞ্ছা পূৰ্ণ কৰক। শুনা বোলো, প্রভু তুমি মোৰ পুত্ৰ, পুত্র আৰু মই তোমাৰ মাতৃ। মাতৃ হে প্রভু, তুমি মোর মাতৃ? তুমি তো পরম ব্রহ্মপুরুষ। হে প্রভু, নকরি সাধনা, প্রকাশ করক ইয়ার রহস্য। শুনা বোলো, শুনা এবে তোমাৰ জন্ম বৃত্তান্ত। তোমাৰ পিতৃ বিৰোচন আমাৰে পৰম ভক্ত, প্রভু আৰু সেয়েহে তোমাৰ পিতৃ বিৰোচনে চিত্ৰকূট পৰ্বতত আমাৰ এই চৰণ দৰ্শন লভিবৰ হেতু দিনে নিশাই কৰিছিল সহস্ৰ তপস্যা। আৰু তেতিয়া তোমাৰ পিতৃৰ মনোবাঞ্ছা পূৰণৰ উদ্দেশ্যে আমিও গৈ হলো উপস্থিত। তেতিয়া তোমাৰ পিতৃয়ে আমাক আমাৰ দৰে বৈত্তিছ অলংকাৰ যুক্ত এগৰাকী সুন্দৰী নাৰীক কৰিছিল কামনা। আৰু তেতিয়াই আমি আমাৰ হাতৰ এপাত কংগন দি কৈছিলোঁ, এই পাত তুমি যাকেই কৰিবা ধাৰণ, তেওঁৱেই এগৰাকী সুন্দৰী কন্যালৈ হ'ব পৰিণত। জগতপতি শ্ৰী হৰি
তোমাৰ পিতৃয়ে চালনা কৰি সেই কংগন পাত আমাকেই কৰিছিল ধাৰণ। বিষ্ণু প্রিয়া নামে তুমি পাইলা প্রাণ প্রিয়া পানি লাগি হস্তি আনন্দ করিয়া। আৰু তেতিয়াই পৃথিৱীৰ সকলো দায়িত্ব ত্যাগ কৰি বৈকুণ্ঠ পৰিত্যাগ কৰি তোমাৰ পিতৃৰ পত্নী হৈ তোমাকেই বাচা মই তোমাকেই গৰ্ভত কৰিছিলো ধাৰণ। আৰু সেইবাবে তুমি মোৰ পুত্ৰ বুলি আৰু মই তোমাৰ মাতৃ। তোমার খানে ধৈন হইল তোমার খানে ধৈন হইল ইয়াৰ পাছৰখিনি প্ৰজাপতি ব্ৰহ্মাই তোমাক কব ভালদৰে। বাছা বলি ধ্যান যুগে জানিব পাৰিলো বিৰোচনৰ পত্নী ৰূপে শ্ৰীহৰিয়ে কৰিছে নিবা। ভোলানাথ সমে যথাস্থানত দুয়ো হলো উপস্থিত। বিৰোচনৰ পত্নী ৰূপে শ্ৰীহৰিয়ে অন্ন দিয়াৰ সুযোগতে হাতৰ খাৰু আনিলো উলিয়াই। তেতিয়াই প্ৰভুৱে নিজৰ ৰূপ কৰিলে খাৰণ। সেই সময়ত কিন্তু অন্তঃসত্ত্বা প্ৰভু নাৰায়ণ, যাৰ গৰ্ভত আছিল তোমাৰ অৱস্থা। ইয়াৰ পাছৰ সবিশেষ ভোলানাথৰ মুখেৰে। শুনা বলি উপায়ন্তৰ হৈ ভগৱন্তৰ বাহু ফালি তোমাক বাহিৰ কৰোৱা হ'ল। বাম বাহু ফালি শিৱই গৰ্ভপাত কইনা। সেই সময়তে বলি ভূমি জাত হৈনা। আৰু বাহুৰ পৰা জন্মৰ বাবে তোমাৰ নাম বলি আমিয়েই কৰিলো প্ৰদান। গতিকে শ্ৰীহৰি নাৰায়ণ তোমাৰ মাতৃ বুলি ক'লেও অত্যুক্তি কৰা নহ'ব নিশ্চয়। তোমার প্রসাদে হইল বিরঙ্গ। শুনা বলি তুমি যে অমৰাৱতীপুৰৰ কথা কৰিছা বাঞ্ছা, সেই অমৰাৱতীপুৰৰ কথা পাহৰি এবে তুমি দেৱতাগণক ভক্তি দিয়া। চুহে জগৎপাতি, চুহে বিশ্বপাতি, যক্ষ ৰক্ষ গন্ধৰ্ব কিন্নর। আজি এই অস্পৃশ্য দলিত বলির পিতৃ মাতৃ স্বয়ং দেবনারায়ণ হে প্রভু কমললোচন করা আশীর্বাদ
থাকক ভগতি যেন তব চরণ তলে। ওঠা ওঠা পুত্র, তুমি যে অমৰাৱতীপুৰৰ কথা কৰিছা কামনা, তাতোতকৈও বিশাল অমৰাৱতীপুৰ তোমাৰ বাবে সাজি ৰাখিছো মত্যৰ বুকুত। যোৱা যোৱা হেবে পুত্ৰ, দেৱতাগণক মুক্ত কৰি দিয়া। ভাল প্রভু, সেনাপতি মই দানব, যোৱা ইন্দ্ৰসমে মুক্তি কৰি দিয়া দেৱতাগণক। দিবাজ্ঞা দানৱৰাজ। হে প্রভু কমল লোচন, হে সৃষ্টিকর্তা ব্রহ্মাদে, হে প্রভু ফুলপানি, আপোনালোক তিনিওৰে চৰণত পুৰস্য জনাইছো প্ৰণিপাত। থাকক ভগতি যেন চৰণ তলত। দেখা দেখা বিদায় প্রভু, বিদায় প্রভু, বিদায়।